নমস্কার, আপুনি চাই আছে দুপৰৰ সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। উদালগুৰিৰ মাজবাটত দলবদ্ধ ধৰ্ষণৰ বলি এগৰাকী নৱম শ্ৰেণীৰ কিশোৰী। টিউচনলৈ যোৱাৰ সময়ত এজন যুৱকে বাইকত উঠাই নিছিল কিশোৰীগৰাকীক। ঘৰলৈ গৈ থকা কিশোৰীগৰাকীক এজন যুৱকে বাইকেৰে ঘৰত নমাই দিম বুলি কৈ লৈ বাইকত উঠাই গৈছিল কিশোৰীগৰাকীক। কিন্তু ঘৰলৈ নিয়াৰ পৰিৱৰ্তে কিশোৰীগৰাকীক অন্য এটা পথেৰে লৈ যায়। কিশোৰীগৰাকীক এটা ইটাভাটালৈ নি দলবদ্ধ ধৰ্ষণ কৰে পাঁচ অভিযুক্তই। ইতিমধ্যে ঘটনাত জড়িত পাঁচ অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা ধৰ্ষণকাৰী লম্পটকেইটা হৈছে ছাদ্দাম আলী, মুস্তাক আহমেদ, মহিদুল ইছলাম, হফিজুল আলী, এহছান আহমেদ। ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানে। উদালগুৰিৰ মাজবাটত সংঘটিত হৈছে দলবদ্ধ ধৰ্ষণৰ ঘটনা। এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণ, পাঁচটা পাখণ্ড, পাঁচ নৰপিশাচৰ। এগৰাকী টিউচনলৈ যোৱা ছাত্ৰী ছাত্ৰীগৰাকীয়ে ঘৰলৈ আহি থকা অৱস্থাত ঘৰত নমাই দিম বুলি কৈ এজন যুৱকে বাইকত উঠাই লৈ গৈছিল। কিন্তু অন্য এটা পথেৰে লৈ গৈ এটা ইটাভাটালৈ লৈ গৈছিল কিশোৰীগৰাকীক, আৰু তাতেই পাঁচটাকৈ নৰপিশাচে সংঘটিত কৰিছিল সেই জঘন্য কাণ্ড। ইতিমধ্যে আৰক্ষীয়ে পাঁচো নৰপিশাচ, পাঁচ পাখণ্ডক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এই ঘটনা সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানেও কঠোৰ নিৰ্দেশ দিছে দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ। মাজবাটত দলবদ্ধ ধৰ্ষণকাণ্ডৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। উদালগুৰি আৰক্ষীক ঘটনা তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে জি পি সিঙে। ইতিমধ্যে মাজবাট আৰক্ষীয়ে 30/2024 নম্বৰত গোচৰ পঞ্জীয়ন কৰি পাঁচ অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। অনুসন্ধান অব্যাহত ৰাখিছে মাজবাট আৰক্ষীয়ে। এটা ইটাভাটালৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল পাঁচটাকৈ লম্পটে। মাজবাটত দলবদ্ধ ধৰ্ষণকাণ্ডৰ দোষীক কঠোৰ শাস্তি দিয়া হ'ব বুলি ছ'চিয়েল মিডিয়াযোগে অৱগত কৰিছে সাংসদ দিলীপ শইকীয়াই। ঘটনা সন্দৰ্ভত ডিজিপি আৰু ওদালগুৰি জিলাৰ এছ পিৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰো আহ্বান জনায় সাংসদগৰাকীয়ে। আৰু ইফালে এই ঘটনাক লৈ চেপা উত্তেজনাই বিৰাজ কৰিছে মাজবাটত। ঘটনাৰ সৈতে জড়িত কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে গোৰ্খা ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠনে। আজি পুৱা পাঁচ বজাৰ পৰা মাজবাট টাউনৰ সমস্ত দোকান পোহাৰ, ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখা হৈছে। গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বিভিন্ন দল সংগঠনৰ সহযোগত মাজবাট ৰাজচক্ৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি এই ঘটনাৰ উচিত বিচাৰৰ দাবী জনাইছে। টিউচনত আহিছিলে, টিউচন অহাৰ সময়ত এজন ল'ৰাই তাইক পৰিকল্পিত হিচাপে তাইক লৈ গৈ বাগানৰ মাজত লৈ আৰু পাঁচজন ল'ৰাক মাতি পৰিকল্পিত হিচাপে বলাৎকাৰ কৰা হৈছে। সেই বলাৎকাৰ যি ধৰণৰ একদম নিঃসংগভাৱে বলাৎকাৰ কৰা হৈছে, ইয়াৰ কিন্তু উচিত শাস্তি হ'ব লাগিব, ফাঁচি হ'ব লাগিব। অন্যথা নহ'লে আমি কিন্তু উত্তপ্ত পৰিস্থিতি গঢ়ি তুলিম, ইয়াৰ দায়ী কিন্তু পুলিচ প্ৰশাসন হ'ব। আমি শেহতীয়া তথ্য লাভ কৰিবলৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ সৈতে। ৰিপুঞ্জয়, ইতিমধ্যে কঠোৰ হৈছে আৰক্ষীয়ে পাঁচ অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, আৰু শেহতীয়াকৈ কি তথ্য লাভ কৰিছে? হয় হয় জয়ন্ত, এটা কথা ক'ব লাগিব যে যি উদালগুৰি জিলাৰ যি মাজবাট থানাৰ অন্তৰ্গত যি ধনশ্ৰী যি চাহ বাগিচাত এজনী নাবালিকাক আচলতে ধৰ্ষণ কৰিছিলে পাঁচ লম্পটে, আৰু সেই পাঁচ লম্পটক আচলতে তৎকালীনভাৱে যোৱাকালি নিশা এজাহাৰ দিয়াৰ পিছতে আচলতে আজি সেই লম্পটক যি কাৰায়ত্ত কৰিছিলে আৰক্ষীয়ে। তাৰপিছতে যি স্থানীয় ৰাইজ আছিলে সেই ৰাইজে উত্তেজিত হৈ আচলতে এজন লম্পটৰ ঘৰ সম্পূৰ্ণৰূপে জ্বলাই দিয়ে। আৰু ইতিমধ্যে মই সেই ভিজুৱেল প্ৰেৰণ কৰিছোঁ, এই ফায়াৰ চাৰ্ভিছৰ গাড়ী আহি জুই নুমাবলৈ চেষ্টা কৰি আছে যদিও কিন্তু ভিতৰত চিলিণ্ডাৰ আছে, ওপৰত ইতিমধ্যে বিদ্যুতৰ সংযোগৰ তাঁৰ আছে, ওচৰত বহু মানুহৰ বসতি স্থান আছে, গতিকে এতিয়ালৈকে কিন্তু জুই নুমাব পৰা নাই। স্থানীয় ৰাইজ উত্তেজিত আচলতে সেই অভিযুক্ত এজনৰ ঘৰ জ্বলাই দিয়া পৰিলক্ষিত হৈছে জয়ন্ত। পৰিস্থিতি অৰ্থাৎ ক্ৰমাৎ জটিল হৈছে, ঘৰ জ্বলাই দিয়া হৈছে, আইন হাতত তুলি লৈছে ৰাইজ, ৰাইজ ইমানেই উত্তেজিত হৈছে যে পৰিস্থিতি চম্ভালিবৰ বাবে বৰ্তমান আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে? যিমান পৰিমাণৰ আচলতে আৰক্ষী ইয়াত মোতায়েন কৰিব লগা আছিলে সিমান পৰিমাণৰ আৰক্ষী ইয়াত মোতায়েন কৰিব পৰা নাই, আৰু যাৰ ফলত উত্তেজিত হাজাৰ হাজাৰ লোক ওলাই আহি এইদৰে আচলতে এজন অভিযুক্তৰ ঘৰ জ্বলাইছে। আৰু এটা কথা ক'ব লাগিব, আৰু চাৰি অভিযুক্তৰ ঘৰৰ দিশে আচলতে যিসকল ৰাইজ সেই ৰাইজসকল অগ্ৰসৰ হৈছে। এজনৰ ঘৰ মাজবাট টাউনৰ ঠিক ওচৰতেই, আৰু সেইকাৰণে আচলতে তেওঁক ওচৰতে পাই পেলাই তেওঁ ঘৰখন জ্বলাই দিলে। তাৰপিছত কিন্তু অন্য চাৰিজনৰ ঘৰৰ ওচৰলৈ ৰাইজ যিসকল লোক আছে সেইসকল লোক ৰাওনা হৈছে, আৰু সেইসকল লোকক আচলতে কিদৰে আৰক্ষীয়ে বাধা প্ৰদান কৰে সেয়া সময়ৰ ৰ'ব লক্ষণীয় জয়ন্ত। কিমান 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 পাৰ্থক্য সেই অভিযুক্তকেইটাৰ ঘৰৰ মাজত কিমান পাৰ্থক্য আছে য'ত নেকি আপুনি জনাইছে যে ৰাইজ অগ্ৰসৰ হৈছে ঘৰ জ্বলাই দিবলৈ এই মুহূৰ্তত?
আসলে একটা কথা কব লাগবে জয়ন্ত, ইয়াতে যিমান রাইস আছে প্রায় দহ সহস্রাধিক অধিক রাইস ওলাই আহিছে, আর ইয়াতে মাছবাত টাউনের যিমান ঘর আছিল দোকান পোহর আছিল সকল স্বতঃস্ফূর্তভাবে বন্ধ হয়ে গেছে, আর সকল ওলাই আহিছে, ওলাই আহি আসলে দুঃখীক শাস্তি দিব লাগে, তেওঁলোকৰ ঘর জ্বলাই দিব লাগে, এনেকুৱা আসলে হেৰি কৰি পেলাই তেওঁলোক ওলাই গৈছে, ওলাই যায় তেওঁলোকে আসলে যি চাৰিগৰাকী অন্য অভিযুক্তৰ ঘৰৰ ফালে অগ্রসর হৈছে জয়ন্ত। এই অভিযুক্ত কেইটা সন্দৰ্ভত কিবা তথ্য লাভ কৰিছে আৰু কি ইয়াৰ পূৰ্বে এনে কোনো অপকৰ্মত লিপ্ত আছিল এই পাঁচটা নৰপিশাস? এই মুহূর্তলৈকে জয়ন্ত এই কোনো তথ্য তেওঁলোকে সাদৰি কৰিব পৰা নাই, যিহেতু হাজাৰ হাজাৰ লোক ওলাই আহিছে, সেই লোকসকলক আচলতে তেওঁলোকে কিদৰে তেওঁলোকে কন্ট্ৰল কৰিব পাৰি আচলতে তাৰহে ব্যস্ত আছে আৰক্ষী। ইতিমধ্যে ইয়াত কিন্তু এটা কথা কব লাগিব যে ইয়াত আৰক্ষী উচ্চপদস্থ বিষয়া এতিয়ালৈকে এই মুহূৰ্তলৈকে কাকো দেখা পোৱা পৰিলক্ষিত হোৱা নাই জয়ন্ত। হয়, উচ্চপদস্থ বিষয়া উপস্থিত হোৱা নাই, কিন্তু আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে কঠোৰ নিৰ্দেশ দিছে যাতে উচিত ব্যৱস্থা গ্ৰহণ কৰা হয়, অভিযুক্তৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰো নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানে। কিন্তু একে সময়তে আপুনি জনাইছে এটা খবৰ যে বাকী চাৰি অভিযুক্তৰ ঘৰতো অগ্নিসংযোগৰ বাবে প্ৰায় দহ সহস্ৰাধিক লোক অগ্ৰসৰ হোৱাৰ কথা আপুনি জনাইছে, এতিয়া এটা বৃহৎ প্ৰত্যাহ্বান আৰক্ষীৰ সন্মুখত এয়া। হয়, এটা কথা কব লাগিব যে জয়ন্ত আৰক্ষীৰ ওচৰত বৃহৎ প্ৰত্যাহ্বান বুলি কব লাগিব, যদি আসলে অত্যাধিক আৰক্ষী মোতায়ন কৰা নহয় তেতিয়াহলে হয়তো সেই চাৰিখন ঘৰৰ লগতে এটা কথা কব লাগিব, যিটো অভিযুক্তৰ ঘৰ আছিলে যিটো মাছ বাটনা ইতিমধ্যে জ্বলাই দিলে, সেই ঘৰৰ ওচৰে পাজৰে যিসকল লোক আছে জয়ন্ত সেই লোকসকলৰ আসলে ঘৰ দুৱাৰ ভাঙি দিয়া পৰিলক্ষিত হৈছে, যিটো আৱেগিক হৈ কোনে কাৰ ঘৰ ভাঙিছে কোনো তাৰ ঠিকনা নোহোৱা হৈছে, আৰু যাৰ ফলত যি চাৰিটা অভিযুক্ত আছে সেই অভিযুক্তৰ ঘৰৰ ফালে অগ্ৰসৰ হৈছে, হয়তো সেই চাৰি অভিযুক্তৰ লগতে হয়তো অন্য কিছুমান ঘৰো হয়তো তেওঁলোকে ধ্বংস কৰিব। ৰিপুঞ্জয়, জানিব বিচাৰিম বাকী অভিযুক্ত সকলৰ ঘৰ দূৰত্ব কিমান? প্রায় 3-4 কিলোমিটার হব জয়ন্ত, ইয়াৰ পৰা যিটো মাছবাট হৰৰ পৰা প্রায় 4-5 কিলোমিটার দূৰ হব এই অভিযুক্ত সকলৰ ঘৰ জয়ন্ত। নিশ্চয়, আপুনি দৃষ্টি রাখক, দৃষ্টি রাখক, আপুনি এইখিনি মুহূর্তত, আমি পরবর্তী সময়ত পুনৰ সংযুক্ত হম রিপুঞ্জয় আপোনাৰ সৈতে। আৰু এনেদৰে সমগ্র ঘটনা কেন্দ্র কৰি উত্তেজনা এতিয়া ক্রমাৎ তুঙ্গত উঠা পরিলক্ষিত হৈছে, এটা অভিযুক্তৰ ঘৰত অগ্নিসংযোগ কৰাৰ পাছত বাকী সকল অভিযুক্তৰ ঘৰতো এতিয়া অগ্নিসংযোগৰ বাবে উদ্যত হৈছে একাংশ উত্তেজিত লোক, আৰু পৰিস্থিতি ইমানেই বেয়াৰ পিনে ঢাল খাইছে যে যদি তাত সঠিক ৰূপত নিৰাপত্তা ব্যৱস্থা কৰা নহয় পৰিস্থিতি আৰু অধিক জটিল হোৱাৰ আশংকা কৰা হৈছে। মন্তব্য আছে, আমি সেই মন্তব্য আগবঢ়াই লওঁ। টিউচনত আহিছিলে, টিউচন অহাৰ সময়ত এজন ল'ৰাই তাইক পৰিকল্পিত হিচাপে তাইক লৈ গৈ বাগানৰ মাজত লৈ আৰু পাঁচজন ল'ৰাক মাতি পৰিকল্পিত হিচাপে বলাৎকাৰ কৰা হৈছে। সেই বলাৎকাৰ যি ধৰণৰ একদম নিঃসংগভাৱে বলাৎকাৰ কৰা হৈছে, ইয়াৰ কিন্তু উচিত শাস্তি হ'ব লাগিব, ফাঁচি হ'ব লাগিব, অন্যথা নহ'লে আমি কিন্তু উত্তপ্ত পৰিস্থিতি গঢ়ি তুলিম, ইয়াৰ দায়ী কিন্তু পুলিচ প্ৰশাসন হ'ব। এয়া স্থানীয় লোকৰ দাবী, ফাঁচিৰে দণ্ডিত কৰিব লাগে পাঁচটা পাখণ্ড, পাঁচটা নৰপিশাচক, এনেধৰণৰ দাবীৰে ৰাজপথলৈ ওলাই আহিছে। বিভিন্ন দল সংগঠনে বন্ধ ঘোষণা কৰিছে আজিৰ দিনটোত, দোকান পোহাৰ সকলো স্বতঃস্ফূৰ্তভাৱে বন্ধ হৈছে আৰু ৰাইজ এই মুহূৰ্তত ওলাই আহিছে, থানাৰ সন্মুখত আহিছে একাংশ লোক। অগ্নিসংযোগ কৰা দৃশ্য আমি দেখুৱাইছোঁ, এয়া লাইভ আৰু এক্সক্লুচিভ ভিজুৱেলচ। এই অভিযুক্তৰ ঘৰত অগ্নিসংযোগ কৰিছে উত্তেজিত জনতাই, জ্বলি চাৰখাৰ হৈ পৰিছে অভিযুক্তৰ ঘৰ, পাঁচটাকৈ অভিযুক্ত, পাঁচটাকৈ পাখণ্ড, আৰু এই পাঁচটা পাখণ্ডৰ এই বৰ্বৰ কাণ্ডৰ পাছতে ৰাইজ এনেদৰে উত্তেজিত হৈ পৰিছে, আৰু উত্তেজিত ৰাইজে আৰক্ষীলৈ বাট নাচাই আইন হাতত তুলি লৈ অপৰাধীৰ ঘৰত অগ্নিসংযোগ কৰিছে, অভিযুক্তৰ ঘৰত অগ্নিসংযোগ কৰি ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে। অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে, কিন্তু তাৰ সন্মুখতে ৰাইজে ভাঙি ছিঙি চুৰমাৰ কৰিছে ঘৰ দুৱাৰ আৰু তাৰ পিছত অগ্নিসংযোগ কৰিছে। পৰিস্থিতি ক্ৰমাৎ জটিল হৈ পৰিছে এই মুহূৰ্তত, কেৱল এই ঘৰটোৱেই নহয়, এটা অভিযুক্তৰ ঘৰেই নহয়, বাকী চাৰি অভিযুক্তৰ ঘৰতো অগ্নিসংযোগ কৰিবলৈ ৰাইজ ওলাই আহিছে। প্ৰায় 10,000 ৰাইজে এই মুহূৰ্তত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ তথ্য জনাইছে আমাৰ সাংবাদিকে। পৰিস্থিতি ক্ৰমাৎ জটিলৰ পৰা জটিল হৈ পৰিছে, এটা জঘন্য ধৰ্ষণকাণ্ড, দলবদ্ধ ধৰ্ষণৰ বলি হ'ল এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী, পুনৰ সকলোকে লজ্জানত কৰিলে এই ঘটনাই, পুনৰ ৰাজ্যবাসীক লজ্জানত কৰা এটা ঘটনা। নৱম মান শ্ৰেণীৰ এগৰাকী ছাত্ৰী টিউচনলৈ গৈছিল আৰু সেই টিউচনলৈ যোৱা ছাত্ৰীগৰাকীক বাইকত উঠাই লৈ গৈছিল এটা ইটাভাটালৈ, আৰু সেই ইটাভাটাতেই সেই অসৎ কাৰ্য চৰিতাৰ্থ কৰিছিল এই পাঁচটা পাখণ্ডই, পাঁচটা নৰপিশাচে, যি নৰপিশাচৰ বিৰুদ্ধে এতিয়া সোচ্চাৰ হৈ পৰিছে ৰাইজ। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে কঠোৰ নিৰ্দেশ দিছে, উচিত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে নিৰ্দেশ দিছে। আনহাতে সাংসদ দিলীপ শইকীয়াই দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে, কিন্তু
কিন্তু তার পিছতো রাইজ উত্তেজিত হয়ে পড়েছে। উত্তেজিত রাইজে অগ্নি সংযোগ করেছে অভিযুক্তর বাসগৃহত। প্রায় 3-4 কিলোমিটারের দূরত্বত আছে অভিযুক্ত কেইটার ঘর, আর সেই অভিযুক্তর ঘরত এটা অগ্নি সংযোগ করবলে উদ্যত হয়েছে। ইতিমধ্যে এটা ঘরত অগ্নি সংযোগ করাত উত্তেজনা ক্রমাত তুঙ্গত উঠা পরিলক্ষিত হয়েছে। আমার সতীর্থ সাংবাদিক হরেন ভূমিজর সঙ্গে আমি সংযুক্ত হয়েছো পনপটিয়া সম্প্রচারত ঘটনাস্থলীর। হরেন, সবিশেষ আমি জানিব বিচারিম, ইতিমধ্যে রিপুঞ্জয়ে জানাইছে যে এটা ঘরত অগ্নি সংযোগ করেছে দুর্বৃত্তর অভিযুক্তর, বাকি অভিযুক্তর ঘরতো অগ্নি সংযোগ করবলে রাইজ উলাই গেছে, কি খবর আছে আপনার হাতত? হরেন, আপনার সুতরাং সংযুক্ত হয়েছো, শেহতীয়া তথ্য আপনার জানিব বিচারিম। পরিস্থিতি ক্রমাৎ জটিল হওয়া পরিলক্ষিত হয়েছে এই ধর্ষণ কাণ্ড কেন্দ্র করে। উত্তেজনাময় পরিস্থিতি সৃষ্টি হয়েছে, ইয়াত দল সংগঠনে মাছ ভাত বন্ধ দিছে, আর সন্দেহ সময় পূর্বে যাক আসলতে অভিযুক্ত ধর্ষণ কাণ্ড করেছিল সেইগী দুর্বৃত্তর বাসগৃহ একাংশ উত্তেজিত লোকে অগ্নি সংযোগ করেছে। আর এই মুহূর্ত মাছবাট যে টাউনত আসলতে এক উত্তেজনাময় পরিস্থিতির সৃষ্টি হয়েছে, মানে সেই দৃশ্য দেখাম। এয়া হয়েছে মাছবাটর দলবদ্ধ ধর্ষণক লৈ যে ঘটনা সংঘটিত হয়েছে, ইয়াকে লৈ তীব্র উত্তেজনার সৃষ্টি হয়েছে। আর ইতিমধ্যে এগারী যভিযুক্ত এই অভিযুক্তর বাসগৃহ আসলতে উত্তেজিত লোকে অগ্নি সংযোগ করেছে। আমি দৃশ্য দেখাইছো মাছবাটত আসলতে দলবদ্ধ ঘটনা সংঘটিত হয়েছিল। এগারী 16-বছরীয় ছাত্রী টিউশনলৈ আহি আসলতে ঘরত গৈ থকা অবস্থাত পাঁচজনী আসলতে নরপিপাসে পিখাসে ধর্ষণ কাণ্ড সংঘটিত করেছিল। আর ইয়ার পিছতে আসলতে এই ঘটনা কালি এজাহার দাখিল করা হয়েছিল। আর আজি নিশার ভাগত বর্তমান পরিস্থিতি নিয়ন্ত্রণ করিবার বাবে কি ব্যবস্থা গ্রহণ করেছে আরক্ষীয়ে, কারণ হাজার হাজার লোক ওলাই আহিছে এই ঘটনার প্রতিবাদ করিবলে। তীব্র উত্তেজনায় সৃষ্টি হয়েছে, আমি সেই দৃশ্যাংশ দেখাইছো। এয়া হয়েছে মাছবাটর দলবদ্ধ ধর্ষণক লৈ মাছবাটত এক উত্তেজনা পরিস্থিতির সৃষ্টি হয়েছে। ইতিমধ্যে পাঁচগী অভিযুক্তক মাছবাট আরক্ষীয়ে গ্রেপ্তার করেছে, যাছবাটত দলবদ্ধ ঘটনা সংঘটিত হয়েছে। ইয়ার পিছতে আসলতে আরক্ষী সঞ্চালক প্রধানগিয়ে টুইট করেছিল যাছবাটর দলবদ্ধ ঘটনাক লৈ। আর আমি সেই দৃশ্যাংশ দেখাইছো, এনেধরণে দুর্বৃত্তর যাসগৃহ এই দুর্বৃত্তর বাসগৃহ আসলতে অগ্নি সংযোগ করা হয়েছে। আমি সেই দৃশ্যাংশ পোনে পোনে দেখাইছো যলবদ্ধ ঘটনা সংঘটিত হয়েছিল। এই দলবদ্ধ ঘটনা সংঘটিত হওয়ার পিছতেই সম্প্রতি আরক্ষী আসলতে তৎপরতার পাঁচগী যভিযুক্ত এই অভিযুক্তক গ্রেপ্তার করবল সক্ষম হয়েছে। আর হরেন, রাইজে কি কয়? রাইজ যথেষ্ট উত্তেজিত হয়ে আছে এইখানে মুহূর্তত, পুনের উদ্যত হয়েছে আপনি জানাই আছে অভিযুক্তর ঘরত অগ্নি সংযোগের বাবে রাইজ উদ্যত হয়েছে। রাইজর কি প্রতিক্রিয়া প্রকাশ করেছে সমগ্র ঘটনা সন্দর্ভত? আরক্ষীর উপর আস্থা আছে নে নাই? হরেন, হরেন ভূমিজ, আমি জানিব বিচারিম রাইজে কি কয়, রাইজর প্রতিক্রিয়া যদি সম্ভব হয় আপনি সংগ্রহ করিব। আমি পুনের সংযুক্ত হম আমার সাংবাদিক হরেন ভূমিজর সঙ্গে। আমি দৃশ্য দেখাইছো এটা ধর্ষণ কাণ্ড, তার দলবদ্ধ ধর্ষণ কাণ্ড জোকাড়িছে এই মুহূর্তত সমগ্র অঞ্চল, সমগ্র মাছবাট অঞ্চল জোকাড়িছে, সমগ্র রাজ্য জোকাড়িছে, সমগ্র রাজ্যবাসীক লজ্জানত করেছে এই ঘটনায়। আমি দেখাইছো এয়া দৃশ্য, কিছু সময় পূর্বর দৃশ্য, এয়া রাইজে অগ্নি সংযোগ করেছে অভিযুক্তর বাসগৃহত। আর রাইজে অগ্নি সংযোগ করার পিছত আরক্ষী অর্ধসামরিক বাহিনী তাত মোতায়েন করা হয়েছে, জুই নুমাবলে চেষ্টা করেছে। অভিযুক্তর বাসগৃহত অগ্নি সংযোগেরে রাইজে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে। কেবল এটা অভিযুক্তর ঘরে নহয়, বাকি চারিটা অভিযুক্তর ঘরতো অগ্নি সংযোগ করবলে রাইজ উদ্যত হয়েছে। রাইজ আগবাড়ি যাওয়ার কথা আমার সাংবাদিকে জানিবলৈ দিছে। পরিস্থিতি ক্রমাৎ জটিল হয়ে উঠা পরিলক্ষিত হয়েছে এই ধর্ষণ কাণ্ডক কেন্দ্র করে। এই পাঁচটা পাখণ্ড আমি টিভির বাও স্ক্রিনত দেখাইছো আপনার বাওফালে, এয়া পাঁচটা পাখণ্ড পরিকল্পিতভাবে টিউশনলে যাওয়া ছাত্রীগুলিক বাইকত উঠাই লগে এটা ইটাভাটাত সেই কাণ্ড সংঘটিত করেছিল এই পাঁচ নরপিখাসে।
আৰু এই পৈশাচিক কাণ্ড সংঘটিত কৰা পাঁচ পিশাচক ইতিমধ্যেই নিশাৰ ভিতৰতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। পৰিস্থিতি অত্যন্ত জটিলৰ ফালে ঢাল খোৱা পৰিলক্ষিত হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যেই আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙেও এক্স হেণ্ডেলত নিৰ্দেশ দিছে, কঠোৰ নিৰ্দেশ দিছে দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ। ঘৰত থৈ যাম বুলি বাইকত উঠাই লৈ গৈছিল কিশোৰীগৰাকীক। সদায় টিউশ্যনলৈ যায় ছাত্ৰীগৰাকী, বহুদিনৰ পৰা টাৰ্গেট কৰি আছিল এই ছাত্ৰীগৰাকীক, আৰু ঘৰত নমাই থৈ যাম বুলি কৈ বাইকত উঠাই অন্য এটা পথেৰে লৈ গৈ ইটাভাটা এটাৰ ভিতৰত পাঁচটা পাখণ্ডই সেই বৰ্বৰকাণ্ড জঘন্য কাণ্ড সংঘটিত কৰে। আৰু এই ঘটনা পোহৰলৈ অহাৰ পিছতে ৰাইজ এনেদৰে উত্তেজিত হৈ পৰিছে। পৰ্যাপ্ত পৰিমাণে আৰক্ষী, নিৰাপত্তা আৰক্ষী মোতায়েন কৰা হৈছে নে নাই সেই বিষয়ে আমি ইতিমধ্যে বুজ লৈছোঁ আমাৰ সাংবাদিকৰ পৰা। যদিহে পৰ্যাপ্ত নিৰাপত্তা আৰক্ষী মোতায়েন কৰা নহয় তেতিয়াহ'লে পৰিস্থিতি আৰু অধিক জটিল হোৱাৰ আশংকা কৰা হৈছে। এয়া অভিযুক্তৰ বাসগৃহত অগ্নি সংযোগেৰে ৰাইজে ক্ষোভৰ বহিঃপ্ৰকাশ ঘটোৱা পৰিলক্ষিত হৈছে। আইন হাতত তুলি লৈছে ৰাইজে, ফাঁচীৰ দাবীৰে ৰাইজ সৰব হৈছে। বহু পুৰুষ মহিলা ৰাজপথলৈ ওলাই আহিছে, ছাত্ৰ ছাত্ৰী ওলাই আহিছে ৰাজপথলৈ, প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই ঘটনা আকৌ এবাৰ উন্মোচিত কৰিলে যে নাৰী মহিলা কিশোৰীৰ নিৰাপত্তা ক'ত, কিশোৰী যুৱতী নাৰী মহিলা নিৰাপত্তা ক'ত ৰাজ্যত। এটাৰ পিছত আনটো এনেধৰণৰ চাঞ্চল্যকৰ ধৰ্ষণকাণ্ড হত্যাকাণ্ড সংঘটিত হৈ আহিছে। বিভিন্ন সময়ত নাৰী মহিলাৰ সুৰক্ষা নিশ্চিত কৰাৰ কথা কোৱা হৈছে। নাৰীক সন্মান জনাবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে। ধৰ্ষণকাৰীক কোনোপধ্যে ৰেহাই দিয়া নহ'ব। মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বে সেই কঠোৰ মন্তব্য কৰিছে, ধৰ্ষণকাৰীৰ বিৰুদ্ধে জিৰ' টলাৰেঞ্চ নীতি গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি, ইয়াৰ পূৰ্বেও এনে কেইবাটাও ধৰ্ষণকাণ্ডৰ অভিযুক্ত এনকাউণ্টাৰত নিহত হৈছে। পুনৰ এই পাঁচটা পাখণ্ডই ৰাজ্য জোকাৰি যোৱা বৰ্বৰ ধৰ্ষণকাণ্ড, দলবদ্ধ ধৰ্ষণকাণ্ড সংঘটিত কৰি এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়া আৰু চাঞ্চল্যৰ সৃষ্টি কৰিছে। এই পাঁচ পাখণ্ডৰ বিৰুদ্ধে কঠোৰ শাস্তি বিহাৰ দাবীৰে ৰাইজ ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। ধৰ্ষণকাৰীক কোনোপধ্যে ৰেহাই দিয়া নহ'ব, সেয়া মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নী আছিল। মুখ্যমন্ত্ৰীৰ সেই কঠোৰ সকিয়নীৰ পাছতো কিন্তু ৰাগ পোৱা নাই এই ধৰ্ষণকাণ্ড। ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ প্ৰক্ৰিয়াৰ কথা কোৱা হয়, কিন্তু আঙুলিৰ মূৰত গণিব পাৰি কিমানজনে ন্যায় পালে, কিমান ভুক্তভোগীয়ে ন্যায় পালে। বিভিন্ন সময়ত অপরাধী আইনৰ সুৰুঙালৈ ওলাই আহিছে মুকলি আকাশৰ তললৈ, আৰু পুনৰ মাজবাটত সংঘটিত হ'ল এই জঘন্য দলবদ্ধ ধৰ্ষণকাণ্ড। আৰু এই পাঁচ পাখণ্ডক গ্ৰেপ্তাৰ কৰা হৈছে। এই পাঁচ পাখণ্ডৰ উচিত শাস্তিৰ দাবীৰে, ফাঁচীৰ দাবীৰে ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ প্ৰতিবাদকাৰী ৰাইজ। ব্ৰেকিং নিউজ, শিৱসাগৰত গণপ্ৰহাৰত যুৱকৰ মৃত্যু, আন এজন যুৱক আহত হৈছে গণপ্ৰহাৰত। মৃত যুৱকজনৰ নাম পাপু গোৱালা বুলি জানিব পৰা হৈছে। মোবাইল চুৰিৰ সন্দেহত দুই যুৱকক প্ৰহাৰ কৰিছিল একাংশ লোকে। আৰক্ষীক চমজাই দিয়াৰ পৰিৱৰ্তে আইন হাতত তুলি ল'লে একাংশ লোকে। গণপ্ৰহাৰত গুৰুতৰভাৱে আহত হৈছে দাদু গোৱালা নামৰ এজন যুৱক। ইফালে গণপ্ৰহাৰত মৃত্যু হোৱা পাপু গোৱালাৰ ঘৰ শিৱসাগৰৰ ফুকন নগৰৰ 9-10 নম্বৰ ৱাৰ্ডত। শিৱসাগৰ আৰক্ষীয়ে এতিয়াও এই ঘটনাত জড়িতসকলক গ্ৰেপ্তাৰ কৰিব পৰা নাই। পুনৰ গণপ্ৰহাৰত যুৱকৰ মৃত্যু হ'ল, লগতে গণপ্ৰহাৰত আহত হৈছে আন এজন যুৱক। মৃত যুৱকজনৰ নাম পালু গোৱালা বুলি জানিব পৰা হৈছে। মোবাইল চুৰিৰ সন্দেহত দুই যুৱকক প্ৰহাৰ কৰিছিল একাংশ লোকে। আৰক্ষীক চমজাই দিয়াৰ পৰিৱৰ্তে আইন হাতত তুলি এনেদৰে উপৰ্যুপৰি প্ৰহাৰ কৰিলে, বৰ্বৰভাৱে প্ৰহাৰ কৰিলে মোবাইল চুৰিৰ অভিযোগত অভিযুক্তক, আৰু যাৰ পৰিণতিত পালু গোৱালা নামৰ এজন যুৱকে প্ৰাণ হেৰুৱালে, আন এজন যুৱক গুৰুতৰভাৱে আহত হৈছে, আহত যুৱকজন দাদু গোৱালা। ইফালে গণপ্ৰহাৰত মৃত্যু হোৱা পালু গোৱালাৰ ঘৰ শিৱসাগৰৰ ফুকন নম্বৰৰ 10 নম্বৰ ৱাৰ্ডত। শিৱসাগৰ আৰক্ষীয়ে এতিয়াও এই ঘটনাৰে জড়িত কোনো অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। মানে চুৰ কৰিছে বুলি কৈছে, যি ঘৰত মানে সোমাইছিলে তেওঁ ঘৰৰ নামটো, মানুহজনীৰ নামটো আপোনাৰ ভায়া বুলিকে কয়, আৰু আমি ভায়া বুলিকে চিনি পাওঁ ওচৰৰে। তো তেওঁলোকে মানে কৈছে যে আমাৰ ঘৰত সোমাইছিলে, এটি দুজনে মানে চুৰ কৰিবলৈ কেনে
মাৰিলে বুলি মাৰিলে তেহেঁতক মই সুধিছোঁ, তেহেঁতি নামকেইটা কৈছে, বগলী মাৰিছে বুলি কৈছে এজনৰ নাম, তাৰপৰা টিকু বুলি কৈছে এজনৰ নাম, তাৰপৰা আপোনাৰ তাৰকেশ্বৰ নে কি তেনেকুৱা কিবা এটা কৈছিলে। কোনো অভিযুক্তক এই মুহূৰ্তলৈকে আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হোৱা নাই। দাদু গোৱালা নামৰ এইজন যুৱক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ বৰ্তমান চিকিৎসাধীন হৈ আছে। গণপ্ৰহাৰত গুৰুতৰভাৱে আহত দাদু গোৱালাই ইতিমধ্যে কেইবাজনৰো নাম উল্লেখ কৰিছে। আক্ৰমণকাৰী কেইবাজনৰো নাম উল্লেখ কৰাৰ পাছতো কিন্তু আৰক্ষীয়ে এই মুহূৰ্তলৈকে কাকোৱে গ্ৰেপ্তাৰ কৰা নাই, যি ঘটনাক কেন্দ্ৰ কৰি এই মুহূৰ্তত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। চুৰি কৰিছে, আইন আছে, আদালত আছে, আৰক্ষীক খবৰ নিদিয়াকৈ এনেদৰে উপৰ্যুপৰি প্ৰহাৰ কৰিলে ৰাইজে। আৰু গণপ্ৰহাৰত প্ৰাণ হেৰুৱালে পালু গোৱালা নামৰ এজন যুৱকে আৰু দাদু গোৱালা নামৰ এজন যুৱক বৰ্তমান চিকিৎসাধীন হৈ আছে। কিন্তু আৰক্ষীৰ ভূমিকা নিস্তেজ, আৰক্ষীয়ে কাকোৱে এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰা নাই। কেইবাজনৰো নাম উল্লেখ কৰা হৈছে, নাম উল্লেখ কৰাৰ পাছতো আৰক্ষীয়ে কিয় গ্ৰেপ্তাৰ কৰা নাই বা আটক কৰা নাই, যাক লৈ এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গণপ্ৰহাৰৰ ঘটনাই জোকাৰিছে শিৱসাগৰ। মানে চুৰ কৰিছে বুলি কৈছে, যি ঘৰত মানে সোমাইছিলে তেওঁ ঘৰৰ নামটো, মানুহজনীৰ নামটো আপোনাৰ ভায়া ভায়া বুলিকে কয় আৰু আমি ভায়া বুলিকে চিনি পাওঁ ওচৰৰে। তো তেওঁলোকে মানে কৈছে যে আমাৰ ঘৰত সোমাইছিলে, এটি দুজনে মানে চুৰ কৰিবলৈ কেনে মাৰিলে তেহেঁতক মই সুধিছোঁ, তেহেঁতি নামকেইটা কৈছে, বগলী মাৰিছে বুলি কৈছে এজনৰ নাম, তাৰপৰা টিকু বুলি কৈছে এজনৰ নাম, তাৰপৰা আপোনাৰ তাৰকেশ্বৰ নে কি তেনেকুৱা কিবা এটা কৈছিলে। বিভিন্ন সময়ত এনেধৰণৰ অপ্ৰীতিকৰ ঘটনা, বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে। কেতিয়াবা সোপা ধৰাৰ সন্দেহত গণপ্ৰহাৰত প্ৰাণ হেৰুৱাইছে বহু নিৰীহয়, আৰু কেতিয়াবা আকৌ এনেদৰে চুৰিৰ সন্দেহত বা চুৰিৰ অভিযোগত বহু অভিযুক্তক ৰাইজে প্ৰহাৰ কৰে আৰু ৰাইজৰ প্ৰহাৰত প্ৰাণ হেৰুৱাইছে। আৰক্ষীক অৱগত নকৰাকৈ এনেধৰণৰ কাণ্ড সংঘটিত হোৱাটোৱে আচলতে কি ধৰণৰ বাৰ্তা প্ৰেৰণ কৰিছে, যাক লৈ এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গণপ্ৰহাৰত পালু গোৱালা নামৰ এজন যুৱকৰ মৃত্যু হৈছে। পালু গোৱালাৰ ঘৰ শিৱসাগৰৰ 2 নম্বৰ ৱাৰ্ডৰ ফুকন নগৰত। মোবাইল চুৰিৰ সন্দেহত দুই যুৱকক প্ৰহাৰ কৰিছিল। ওচৰৰে এঘৰত নিশাৰ ভাগত গৈছিল মোবাইল চুৰি কৰাৰ লক্ষ্যৰে যোৱা বুলি অভিযোগ উত্থাপন হৈছে দুই যুৱকৰ বিৰুদ্ধে। আৰু তাৰে এজন যুৱক হৈছে পালু গোৱালা, যি নেকি ৰাইজৰ প্ৰহাৰত ইতিমধ্যে প্ৰাণ হেৰুৱাইছে। শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ। প্ৰদীপ, আমি সবিশেষ জানিব বিচাৰিম, পুনৰ গণপ্ৰহাৰৰ ঘটনাই প্ৰাণ কাঢ়িলে এজনৰ। হয় জয়ন্ত, অতি এটা চাঞ্চল্যকৰ তথা দুৰ্ভাগ্যজনক ঘটনা শিৱসাগৰত, এই ফুকন নগৰৰ 10 নং ৱাৰ্ডত এই ঘটনা সংঘটিত হৈছে। এজন কালু গোৱালা নামৰ পালু গোৱালা ইতিমধ্যে গণপ্ৰহাৰত মৃত্যু হৈছে, আৰু দালু আৰু এগৰাকী আন এগৰাকী যুৱক, তেওঁলোকৰ একে পৰিয়ালৰে এজন গুৰুতৰভাৱে আহত হৈছে এই ঘটনাত। আমি যিমান দূৰ তথ্য লাভ কৰিছোঁ, এটা মোবাইল চুৰিৰ সন্দেহত আচলতে এই ঘটনা সংঘটিত হয়। মোবাইল চুৰিৰ সন্দেহত আচলতে এই দুইজনকে লৈ যোৱা হৈছিলে উঠাই পানি, তেওঁ একাংশ লোকে উঠাই নিয়ে আৰু তাৰ পিছতে নিৰ্মমভাৱে প্ৰহাৰ কৰে। প্ৰহাৰ কৰাৰ পিছতে আচলতে এই যিজন পালু গোৱালা কোনো অভিযুক্তক চিনাক্ত কৰা হৈছে নে নাই, আক্ৰমণকাৰী কাৰোবাক এই মুহূৰ্তত আটক কৰিবলৈ কি পদক্ষেপ গ্ৰহণ কৰিছে আৰক্ষীয়ে? প্ৰদীপ, হয়, ইতিমধ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছেহি আৰু উপস্থিত হৈ বৰ্তমান তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে। মই এই মুহূৰ্তত জনাব বিচাৰিম যে ইতিমধ্যে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি হৈ আছে আহতজন, আৰু মই বৰ্তমান ইয়াত যিসকল আছে তেওঁলোকৰ ভাগ্য লম। হয়, ধন্যবাদ প্ৰদীপ, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। ওচৰ চুবুৰীয়াসকলে লগাইছে।